আছে চাগ। সো মানে বহুত দিনৰ মূৰত লগ পালোঁ, আশা কৰোঁ ভালে থাকে আপোনালোকক, মোৰ খবৰ ভাল। আৰু মানে বহুত দিনৰ এটা ৰাইড মানে মোৰ চাগে যিহেতু আহি গ'ল, মোৰ চাগে বাসন্তী আহি গ'ল, আহিফালে চাওক চিকচিকা মোৰ চাগেলৰ এইটো বেয়া হৈছিল, আৰু আপোনাৰ এই ভিতৰৰ যোনটো বস্তু থাকে ন সেইটো বেয়া হৈছিল, ঠিক গ'ল। আৰু এতিয়া ঠিক কৰিব আছে এইটো, এই ঠিক কৰি দিম, চাইকেল ব্ৰেণ্ড নিউ হৈ যাব, তাই আছে চব নতুন লগাই আপগ্ৰেড মানে চাইকেল পূৰা আপগ্ৰেড কৰিম এতিয়া বঢ়িয়াকৈ একদম। আইতা আছে তেতিয়া মন্দিৰ চেষ্টা কৰি ৰাতিপুৱাৰ পৰা যাব, ৰাতিপুৱা বলিল 6 বাজিল আৰু এতিয়া ৰাতিৰ পিছতে আমি এইবিলাক গোটেইবিলাক যাম এতিয়া। কাৰণ বহুত দিনৰ পৰা বেয়া আছিল, সেইকাৰণে ধৰিবলৈ আহি আছে আপুনি, এতিয়া চবেই বেয়া নহয় আৰু তো ফাইনেলি চাইকেলত আহি গ'লোঁ বহুত দিনৰ মূৰত। কেমেৰা ভাল নাপাব চাগে, মোৰ কপি টপি আছিল এইটো, এয়া ফাইনেলি চাইকেলত আহি পালোঁ। আৰু হেল্ল' হেল্ল' 1 2 3 1 2 3 ভাল মানে মাইক টেষ্ট কৰিলোঁ, হেল্ল' হেল্ল' 1 2 3 মাইক মাইকৰ চাউণ্ডটো কেনেকুৱা আহিছে ক'ব। চ' অকলে নাই, বাকীকেইটা আছে বাৰু, মই এনেই আহিলোঁ ফুৰি গৈ এইফালে, চ' সিহঁতে তাতে কিবা কৰি আছে, কেনেকুৱা পাইছে ক'ব কেমেৰা, আইফোনৰ সৰু মডেল না কপিবই এইটো, মজা একদম, চাইকেল পৰা ফিনফিনিয়া কৰি দিছে। আমাৰ লগত আহি গৈছে বাবুৱা, গৰু চোৰ আহি গৈছে, এইফালে ছাগলী চোৰ, আৰু সেই দুটা আহি আছে লগৰ, এই বহুত দিনৰ মূৰত ফিল্ডখন দেখালোঁ আপোনালোকক। চ' আমি যাই আছোঁ একদম বঢ়িয়াকৈ, এই আহিছা কৈ দিয়ে অলপ, বঢ়িয়াকৈ একদম ৰাস্তা পালোঁ। আৰু বজাৰত চাইকেলত ভিডিঅ' মানে কি মজা লাগিছে ন, কি ক'ম আপোনালোকক, এবাৰ ৰাস্তাতে পাৰিলে ল'ব ইমান গাড়ী গ'লে এইসব লাইন আপ কৰিছে টি শ্বাৰ্টৰ কাৰণে, আৰু টি শ্বাৰ্ট দিছে ইফালে মজা, আৰু দিয়া ধামাকা ৰেলি এটা হ'ব, মাৰ নাম আছে পিছফালে মোৰ, ঐ ইয়াতকেইটা গোটেই তাইক গ'লোঁ জাষ্ট ৰাইড। আৰু এখন কুপন এখন দিছে মানে মই যি ট্ৰেক এণ্ড ট্ৰেক নে কিছু ট্ৰেক এণ্ড ট্ৰেইল লগৰে কিবা কিনিলে 1000 কোৱাই মানে তাত ডিছকাউণ্ট পাম আৰু আহিছে, আমি কেইটা আছোঁ ইয়াতে, মোৰ চাগে ভিতৰত আছে, ঐ তোমাৰ লগত চাগে এখন ভিতৰত সোমাই দিয়া যোৱা, ভালে আছে এইকেইটা বহি আৰু বোলে আমি ৰেলী ষ্টাৰ্ট কৰি দিছোঁ ফুল স্পীড মোটামুটি একদম, এয়া ব্ৰিজৰ ওপৰত যাওঁ আমি, আৰু ব্ৰিজৰ ওপৰত ব্ৰিজ দেখাই আছোঁ ৰ'ব, চালাক পিকিৰা এটা দেখাই আছোঁ। এয়া আগত চাগে ব্ৰিজৰ ওপৰতে ব্ৰিজ, ব্ৰিজৰ ওপৰতে ব্ৰিজ, এয়া দেখি অ কি দুখ পাইছোঁ, এয়া ব্ৰিজৰ ওপৰত ব্ৰিজ, শ্ল' কৰি দিওঁ, এই কিবা কাম চলিছে সেইকাৰণে এইখন ব্ৰিজখন হৈছে, সেইটো চাইডো বনাই দিছে, এই এয়া কি মজা একদম বঢ়িয়া, এই মজিয়া আৰু দিয়া। ব্ৰেকফাষ্ট ল'লো আহি কেনে, কেনে পিঠি কান চাওক বঢ়িয়া আহিছে চবৰে পিঠি, এয়া দুটাৰ এটা মোৰ আহিলে, এটা এই এটা খাব লাগে, পিছ দিছে খাবলৈ আমাক, হাই কে লাগছে মজা, মজা মানে কি আৰু এই পেটলাই মানে, এই ঐ আৰু এটা লৈ লৈছোন, ই মানে এক নম্বৰ পেটলাই, ই মানে দুটা দুটা লৈ লয়, এয়া বেয়া কথা নহয় দেই, ৰিলি যায় দুটা দুটা লয় নেকি, এয়া দুটা দুটা মোৰ হ'ল, এটা এই এটা খাব লাগে, আমি ঘৰত পালোঁ, যি ভিডিঅ' চাই পাব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, লগ পাম এটা অন্য এটা ভিডিঅ'লৈ, চ' টিল চিল এটা বাই বাই, বাই বাই।
ফাইনেলি গাইজ তিনটা তিনটা ললো বেগত আছে এই বেগটো আৰু বেগটো এইটো বেগটো ইয়াত দুটা আছে আৰু এইটো মই খুৱাই নাই খামাৰ দিয়া ঠিক আছে তাৰপৰা চ'